অলিম্পিকত ভাৰতৰ হৈ আন এক সাফল্য। শ্বাটলাৰ পি ভি সিন্ধুৱে সাফল্য লাভ কৰিছে। বেডমিণ্টনৰ উদ্বোধনী খেলত জয়লাভ কৰিছে ভাৰতৰ শ্বাটলাৰগৰাকীয়ে। ইজৰাইলৰ খেলুৱৈক পোনপটীয়া গেমত পৰাস্ত কৰে পি ভি সিন্ধুৱে। টকিঅ' অলিম্পিকত ভাৰতীয় খেলুৱৈৰ জয়যাত্ৰা অব্যাহত আছে। এইবাৰ পি ভি সিন্ধুৱে সাফল্য কঢ়িয়াইছে। বেডমিণ্টনৰ উদ্বোধনী খেলত জয়লাভ কৰিছে ভাৰতীয় শ্বাটলাৰগৰাকীয়ে। ইজৰাইলৰ খেলুৱৈক পোনপটীয়া গেমত পৰাস্ত কৰিছে সিন্ধুৱে।